ইজৰাইল হামাসৰ যুদ্ধ অব্যাহত আছে। ইজৰাইল হামাসৰ যুদ্ধ অব্যাহত থকাৰ মাজতে ইৰানে ইজৰাইলক মিছাইল আক্ৰমণ কৰিছিল, তাৰ সমান্তৰালভাৱে লেবাননৰ পৰা হিজবুল্লাহ কেনেদৰে ইজৰাইলক আক্ৰমণ কৰিছিল এয়াও দেখিবলৈ পাইছিল। কিন্তু ইজৰাইলে এবাৰ লক্ষ্য কৰি লৈছে ইৰানক মিছাইল আক্ৰমণৰ প্ৰতিশোধ ল'বলৈ প্ৰতিটো মুহূৰ্ততে কেনেদৰে চেষ্টা কৰি আছে। আমি উল্লেখ কৰিব বিচাৰিছোঁ যে ইজৰাইল হামাসৰ যুদ্ধৰ পৰৱৰ্তী সময়ত কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে, এই পৰিস্থিতিৰ পৰৱৰ্তী সময়ত আন কেতবোৰ বিষয় সন্মুখলৈ আহিছে আৰু এই বিষয়বোৰৰ ভিতৰত ইজৰাইল হামাসৰ যুদ্ধৰ পৰৱৰ্তী সময়ত ইজৰাইল হিজবুল্লাহৰ যি যুদ্ধ ভয়ংকৰ ৰূপত আগবাঢ়িছে, এফালে গাজাক আক্ৰমণ কৰিছে ইজৰাইলে, আনফালে লেবাননক আক্ৰমণ কৰিছে ইজৰাইলে আৰু ইৰানকো টাৰ্গেট কৰি লৈছে। উল্লেখ যে ইৰানৰ ইমামে হুংকাৰ দিছিল ইজৰাইলক যে ইজৰাইলে ইৰানক আক্ৰমণ কৰি দেখুৱাওক, চেলেঞ্জ কৰিছিল। ইয়াৰ পিছত ইৰান ক্ৰমান্বয়ে ইৰানে কেনেদৰে আক্ৰমণ আকৌ এবাৰ কৰিবলৈ চাইছিল, মিছাইল আক্ৰমণ কৰাৰ পৰৱৰ্তী সময়ত ইজৰাইলে কেনেদৰে প্ৰতিশোধমূলক নীতি অৱলম্বন কৰিবলৈ বাৰম্বাৰ চেষ্টা কৰিছিল, হিজবুল্লাহৰ নেতাক হত্যা কৰিছিল, হামাছৰ শীৰ্ষ নেতাক হত্যা কৰিলে। গতিকে এই পৰিস্থিতিবোৰৰ পিছত ইজৰাইলে আকৌ এবাৰ ইৰানত ভয়ংকৰ ৰূপত আক্ৰমণ কৰিবলৈ ইতিমধ্যে চেষ্টা অব্যাহত ৰাখিছে। শেহতীয়া যুদ্ধ সন্দৰ্ভত আমি অন্তৰ্ভুক্ত জনাব বিচাৰিছোঁ যে ইজৰাইল হামাছৰ যি যুদ্ধ, সেই যুদ্ধই ভয়ংকৰ ৰূপ লৈছিল। ইজৰাইল হামাছৰ যুদ্ধৰ ফলশ্ৰুতিত কেনেদৰে হাজাৰ হাজাৰ শিশুৰ মৃত্যু হৈছিল এই যুদ্ধৰ ফলশ্ৰুতিত, গাজাৰ চিকিৎসালয়ত ভয়ংকৰ পৰিস্থিতি হৈছিল, গাজাৰ বিদ্যালয়ত ভয়ংকৰ পৰিস্থিতি হৈছিল, ইজৰাইলৰ সেনাই কেনেদৰে আক্ৰমণ কৰিছিল গাজাত, মানৱতাৰ ওপৰত প্ৰশ্ন আহিছিল। উল্লেখ যে ইয়াৰ পিছতেই এই বিষয়বোৰ সন্দৰ্ভত বিশ্ব স্বাস্থ্য সংস্থাৰ তৰফৰ পৰা বহু তথ্য আহিছিল, ৰাষ্ট্ৰসংঘৰ পৰা ইতিমধ্যে এই বিষয়টোক লৈ মন্তব্য কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত উল্লেখ কৰিব বিচাৰিছোঁ যে এফালে গাজাক আক্ৰমণ, আনফালে লেবাননত আক্ৰমণ আৰু শেহতীয়াভাৱে ইৰানত আক্ৰমণ কৰিবলৈ ইজৰাইলৰ যিটো নতুন নীতি বা ইজৰাইলৰ যি পন্থা, সেই পন্থাক প্ৰতিহত কৰিবলৈ বিশ্বৰ ইছলামিক ৰাষ্ট্ৰই কেনেদৰে চেষ্টা কৰে এয়া হ'ব গুৰুত্বপূৰ্ণ। কিন্তু ইজৰাইল হামাছৰ যুদ্ধৰ মাজতে ইজৰাইল হিজবুল্লাহৰ ভয়ংকৰ সংঘাত আৰু শেহতীয়াভাৱে ইজৰাইলত হিজবুল্লাহ যেনেদৰে আক্ৰমণ কৰিবলৈ চেষ্টা কৰিছিল, কেনেদৰে শিশুক হত্যা কৰা সেই বিমান ধ্বংস কৰি দিছিল, যুঁজাৰু বিমান ধ্বংস কৰি দিছিল, মুঠৰ ওপৰত পৰিস্থিতি ক্ৰমাগতভাৱে বেয়া হৈ পৰিছিল, ইৰানে কেনেদৰে ধ্বংস কৰি দিছিল সেই বিমান আৰু মিছাইল আক্ৰমণ কৰিছিল। উল্লেখ যে যুদ্ধ বিমান ইৰানে ধ্বংস কৰি দিছিল আৰু তাৰ পাছত ইৰানৰ ইমামে এটা কথা স্পষ্ট ভাষাত কৈছিল, বেঞ্জামিন নেতানহুক প্ৰত্যাহ্বান জনাইছিল, ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানহুক প্ৰত্যাহ্বান জনাইছিল যে ইৰানৰ লগত সংঘাত কৰক, ইৰানৰ লগত কেনেদৰে ইৰানক ইৰানৰ চেলেঞ্জ গ্ৰহণ কৰিব পাৰে সেই সন্দৰ্ভত প্ৰশ্ন আহি পৰিছিল। গতিকে এইবোৰৰ পিছত এই যুদ্ধখন ক্ৰমান্বয়ে ভয়ংকৰ দিশে গতি কৰি আছে। আজিৰ তাৰিখতো ইৰানে ইজৰাইলক, আজিৰ তাৰিখতো হিজবুল্লাহ ইজৰাইলক, হামাছে ইজৰাইলক ভাবুকি দিছে আৰু আনফালে ইজৰাইলী সেনাই কেনেদৰে প্ৰতি মুহূৰ্তত ইৰান, হিজবুল্লাহ, লেবানন আৰু পেলেষ্টাইনক আক্ৰমণ কৰিবলৈ প্ৰতি মুহূৰ্তত কেনেদৰে চেষ্টা কৰি আছে সেয়া বিশ্ববাসীৰ দৃষ্টিত দেখিবলৈ পোৱা গৈছে। আৰু এফালে ইছলামিক ৰাষ্ট্ৰই কিন্তু এতিয়াও ইজৰাইলৰ বিৰুদ্ধে কেনেদৰে একত্ৰিত হ'ব পাৰে তাৰ চিন্তা চৰ্চাত নামি পৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।